নাটকত ভুগি আছে আজি নলবাৰী আৰক্ষী আপোনাক ঔষধ যোগান ধৰিলে। মই যেতিয়া হেল্পলাইন নম্বৰত ফোন কৰিলোঁ ডাঙৰীয়াই যোৱাকালিয়ে মোক ক'লে যে আপোনাৰ এটা ঔষধ মই পোৱা নাই, গুৱাহাটীৰ পৰা অনাই আছোঁ, অহাকালি একেলগে আপোনাৰ দিম। গতিকে আজি এখেতে লৈ আহিছে, গতিকে মই বহুত কৃতজ্ঞ আৰু এই হেৰিটো লকডাউনৰ সময়ত। তাৰ কাৰণে মই অসম আৰক্ষীৰ ওচৰত মই চিৰকৃতজ্ঞ। আপুনি কি কৰে এনে? মোৰ এনেই একো নাই, আগতে মই শ্বিলঙত আছিলোঁ, মাজত মোৰ এই অসুখ এটা হ'ল, হৈ পেলাই আজি 8 বছৰমান হ'ল শ্বিলং বাদ দি গুচি আহিছোঁ। বৰ্তমান কি অসুখত আপুনি ভুগি আছে? মই বৰ্তমান কিডনিৰ ক্ৰিয়েটিনিনটো বাঢ়িছে, আজি এবছৰৰ পৰা চিকিৎসাধীন হৈ আছোঁ ডক্টৰ সন্দীপন শৰ্মাৰ ওচৰত। আৰু আন এটা আছে মোৰ হাই প্ৰেছাৰ। আজি ঔষধখিনি আপুনি পালে? পালোঁ, মই প্ৰেছাৰৰ ঔষধটোও পালোঁ আৰু এই কিডনিৰ ঔষধটোও মই পালোঁ। মোটামুটি মোৰ 10-12 দিন যাব। আৰু তেখেত ডাঙৰীয়ে কৈছে যদি আপোনাৰ এই মেডিচিনটো শেষ হৈ যায় আৰু যদি লকডাউনটো নুখোলে আপুনি মোক এইটো নম্বৰতে ফোন কৰি দিব, মই আকৌ আহি পেলাই আপোনাক ঔষধ দি যাম। তাৰ বাবে মই তেখেতক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু অসম পুলিচৰ ওচৰতো মই চিৰকৃতজ্ঞ। এতিয়া লকডাউনৰ ফলত মানুহ কিছুমান ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া আছে, যিবিলাক ৰোগী তেওঁলোকে এতিয়া ধৰক আমাৰ ৰিকুৱেষ্ট কৰিছে আৰু এইটো আমাৰ আসাম পুলিচৰ মেছেজ দিছে, তেওঁলোকে মানে ঔষধবিলাক যেনে তেনে বিচাৰিছে। সেইমৰ্মে আমি ধৰক যিমানখিনি পাওঁ তেওঁলোকক সহায় কৰিছোঁ। আজি বিদ্যাপুৰত দিয়া হৈছে 2 কুচি, বাটছৰ আৰু টেৰিচিয়াত দিয়া হৈছে। ছাৰ বহুত ধন্যবাদ, মানে ধৰক মানুহবিলাকতো এতিয়া সদ্যহতে ওলাব পৰা নাই ন, বহুত হেৰিয়ত লকডাউনৰ ফলত তেওঁলোকে বহুতে ধৰক এতিয়া ওলাবলৈ ভয়ো কৰিছে। সেইমৰ্মে ধৰক আমি যিমানখিনি পাওঁ আমি সহায় কৰি আছোঁ আসাম পুলিচ।